Hello guys, welcome back to my new vlog, Frankymixer. I'm actually a badminton court. I'm going to play Rahul. I'm going to play Rahul. Guys, welcome back to my new vlog, Frankymixer. Actually, today I have a lot of work. I have to explain what I am doing. I am flexible. So guys, our edition is board complete. Hoise aro. Aro yar pora, our badminton court role jam. Aro to MCB. Wiring shop ready hoise. Our electrician Novinda. Board dhuniya ke kori dite. Ekhon board complete hoye gol. Next board ready. Side ami apta light logaisu. Aro amar logo busho basa. Chibu, hi koi dia.
ৰইনা বৰ ধুনীয়াকৈ কয় আকৌ কথাবিলাক নিয়জে যদি অলপ এনেকা কব পৰা হলে ৰবীন দা আপুনি ইনষ্টাগ্ৰামৰ নেমটো কৈ দিয়ক মনত নাই বাৰু মই ৰাইজক জনাম বাৰু মই যেতিয়া ইনষ্টাগ্ৰামটো খুলিবলৈ শিকাৰ পিছত আপুনি খোলাই নাই চলাব নাজানে আমাৰ এতিয়া কমপ্লিট হৈ গ'ল পুৰা চাৰিটা এটা লাষ্ট এটা আছেগৈ আৰু আৰু এইটো কমপ্লিট হৈ আছে এতিয়া আমি ব্ৰেকতে আছোঁ আৰু আমাৰ বৰ্ড কমপ্লিট হৈ গ'ল আৰু এতিয়া আমি বেডমিণ্টন কোৰ্ট যাম আৰু তাতে মেইন ৱাৰৰ পৰা যোনটো ৱাৰ্ডত আনিব ৱাৰ্ডত অনাৰ পিছত আপোনালোকক দেখাম ভালকৈ তো চাই থাকিব ভিডিঅ'টো এতিয়া আমি আমাৰ বেডমিণ্টন কোৰ্টত আছোঁ দেখিছে এপিনে ৰাহুলে পুৰা লৈ আহিছে ইলেক্ট্ৰিচিয়ান ৰাহুল বয় এইপিনে মাওদা আছে নীৰজ শিৱু এতিয়া এই লাইটটো ক'ত ফিটিং কৰিম আপোনালোকক দেখাই দিছোঁ চাই লওক একচুৱেলি মানে ইয়াতে চূণ দিব লাগিব আপোনালোকক কৈছিলোঁ মই এইটো চিপলাঙে অলপ খান্দি দিম ইয়াতে চূণ দি দিম আমি ধুনীয়াকৈ আৰু ইয়াতে ফিটিং কৰিব লাগিব বৰ্ড আৰু বৰ্ডখন এনেকৈ ফিটিং হ'ব তাত আৰু বাকী দেখিছে আপোনালোকক ইমান ধুনীয়া পৰিৱেশ কেনেকুৱা জেগা কেনেকুৱা কৰি পেলালোঁ চব এনেকুৱা আছিলে দেখিছে তো চাই দেখক আপোনালোকক ভালকৈ দেখাম ফিটিং কৰোঁতে নিয়জি আমাৰ কোৰ্টখনৰ কথা কি ক'বা তুমি কোৰ্টখন বহুত ভাল বনিছে খেলি ভাল লাগিছে তুমি কিমান কষ্ট কৰিছা বহুত কষ্ট কৰিছোঁ তোমাৰ কিন্তু বেছিয়ে কষ্ট চবতকৈ আগত মেছেজত নিয়জিয়ে মেছেজ দিয়ে খালি চবতকৈ লেট এজনে আহে চ' গাইছ এতিয়া আমি বেডমিণ্টন কোৰ্টত কাৰেণ্ট ফিটিং কৰি আছোঁ দেখিছে চবে এইফালে এইটো বৰ্ড ফিটিং কৰা হৈ গ'ল আৰু বেক চাইডে কৰিয়ে আছে আৰু এই তলেদি যোনডাল ৱাৰ গৈছে এডাল পুতি দিম আমি আৰু আজি ৰ'দটো ওলোৱা নাই মানে তো ৰ'দটো লাগে আমাক কাৰণ বেডমিণ্টনখন অলপ কালি যোৱাকালি বৰষুণ দিছিলে কাৰণে অলপ তিতি আছে তো অলমষ্ট চব ক্লিয়াৰ হোৱাৰ পিছত আপোনালোকক দেখাম চাইড হওক এতিয়ালৈকে একো খোৱাই নাই কামবিলাক চব ফিনিছ কৰাৰ পিছতহে মানে খানা চানা খাবলৈ যাম ভাবিছোঁ তো চাইড হওক আপোনালোকে দেখিছে এইফালে ইয়াতে এইটো এম চি বি লগোৱা হ'ল আৰু লাইটো লগোৱা হৈ গ'ল এইফালেও লাইট লগোৱা হৈ গ'ল আৰু তাৰপৰা টানা হৈছে তো এতিয়া মেইন কথাটো হৈছে কি এটা হোল্ডাৰটো কিবা প্ৰব্লেম হৈ আছে এইফালে চুকৰটো তো এইটো জ্বলা নাই পাছত চাই দিম বুলি কৈছে তো এইটোৱে বাকী চব হৈ গ'ল মই এবাৰ জ্বলাই দেখাই দিছোঁ চাব দেই এইটো চাওক এটা জ্বলা নাই ইয়াত অফ অন ইয়াতে আছে ডাইৰেক্ট অন কৰিলে মেইন চুইচ জ্বলি কাৰেণ্ট জ্বলি যাব তো বাকী আমাৰ প্লেয়াৰে খেলিব ষ্টাৰ্ট কৰিছে আৰু অলপ চলপ ইনে টেষ্ট কৰিছে তো ৰাতি খেলা টাইমত মই ভালকৈ দেখাম তো চাই থাকিব আপোনালোকে আমাৰ গেম প্লে ষ্টাৰ্ট হৈ গ'ল আৰু এইফালে অলপ কৈছিলোঁ যে মই কাৰেণ্টটো আহিলে মানে দেখাম তো এতিয়া কাৰেণ্ট আহি গ'ল এইফালে আমাৰ ইংলেণ্ড খুৰা খেলি আছে গেম আমি আগতে য'তে খেলি আছিলোঁ মানে তো তাত মানে এতিয়া খেলিব নোৱাৰোঁ কাৰণ তাতে অফিচাৰ এজন আহি গ'ল তো আমাৰ যোনখন কোৰ্ট আছিলে সেই কোৰ্টখন একচুৱেলি বন্ধ হৈ গ'ল তো এতিয়া আমি ইয়াতে নতুন প্লেচ কৰিছোঁ কাইলৈ চূণ দিব লাগিব তো সেয়াই আৰু আপোনালোকক সেয়াই দেখাম ভাবিছিলোঁ আমি গৌতম আহিলে গৌতমে কিবা এটা ক'ব গৌতম কেনেকুৱা লাগিছে তোমাৰ অলপ দিনৰ আগত এইখন কেনেকুৱা হৈ আছিলে তুমি ভালকৈ জানা আৰু এতিয়া কেনেকুৱা লাগি আছে এইটো মই অকণ চাফা কৰি বুলি কৈছিলোঁ বিশেষকৈ মোৰ মানে কণ্ডিশ্যনটো বেলেগ হৈছিলে যোৱা মেলাবিলাক হোৱা নাছিলে মানে আহিব পৰা নাছিলোঁ মই খ্ৰীষ্টমাছ চাবলৈ কাৰণে গ'লোঁ নাগালেণ্ড ডিমাপুৰ আচ্ছা তো আজি আহিলোঁ হ'লেও আহি মেলি অকণমান লাগি দিলোঁ আৰু যিমান পাৰোঁ নিজৰ হিচাপত তো এতিয়া কেনেকুৱা লাগিছে ভাল লাগিছে খেলি আছে খেলিবলৈ ৰৈ আছোঁ এতিয়া সিহঁতৰ এফালে তিনি হৈ আছে এফালে জিৰ' হৈ আছে ছেভেন হ'ল এইফালে ছেভেন এইফালে জিৰ' ছেভেন লাভ এইট জিৰ'
তো আজি অকমান কমেন্ট্রি কৰি আছো এৰ মাজতে কখুৰা আপুনি কি কব ম বহুত ভাল পাইছো নতুন কোট পাইছো ইয়া নতুন ষ্টুডিয়াম এখানে বহুত ভাল পাইছো আজি পৰা ষ্টার্ট আমি খেলি থাকিম আচ্ছা ইমান হ'ক আমি ভাল কৰিম সুন দিব লাগিব আৰু পাৰিলে আমি কম্পিটিশন কৰাম ইয়াতে ওকে ওকে সৰি ইমান ঠিক আছে খেলক জানুৱাৰী আকৌ আমি ডাঙৰ কৈ পাতিম ঠিক আছে এইট কণ্টিনিউ গেম গাইজ এতিয়া ময়ো টুপি চুপি লগাই আছো ময়ো খেলিম এতিয়া অলপ দেৰি পিছতে এইপিনে খুৰা আৰু ভাইটি খেলি আছে এইফালে ভাস্কৰ আৰু নীলোৎপল খেলি আছে নেক্সট পাৰ্টি আমি গৌতম আৰু মই আছো গৌতম এইফালে হা অলপ লাইটটো এইফালে আছে তো এইপিনে গৌতম আৰু মই আছো নেক্সট আমি এটা খেলিম জিকিব লাগিব নেকি চাবতো নাপাব কাৰণ মইতো ভিডিঅ' কৰি থাকিব নোৱাৰো সেইটো টাইমত খেলি থাকিব লাগিব আৰু ধোঁৱা ওলাই আছে তো ইমানে আছিলে আমাৰ বেডমিণ্টনৰ কোৰ্টখন আপোনালোকৰ ষ্টাৰ্টিঙৰ পৰা একদম খেলি থকালৈকে দেখালো তো যদি আজি ভিডিঅ'টো চাই অলপ হ'লেও ভাল লাগিল নহয় লাষ্টলৈকে যদি চাইছে তো লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব আৰু গৌতম তুমি কি কবা মোৰ ইনষ্টাগ্ৰামটো চেনেলটো ছাবস্ক্ৰাইব কৰা ফ'ল' কৰি ল'বা ইনষ্টাগ্ৰামৰ ইনষ্টাগ্ৰামৰ আইডিটো দি দিম মই ডেছক্ৰিপশ্যনত আপোনালোকে চেক কৰি চাব আৰু ই ধুনীয়া ৰিলছ বনায় অলপ ছাপৰ্ট কৰিব কেতিয়াবা কমেডি ৰিলছো বনাই দিয়ে ঠিক আছে আজি ভিডিঅ'টো ইমানেই আছিলে যদি চাই ভাল লাগিলে লাইক কমেণ্ট ছাবস্ক্রাইব কৰিব যদি বেছি ভাল লাগিলে শ্বেয়াৰ কৰি দিব বাই বাই গাইজ নেক্সট ভিডিঅ'ৰ লগত আকৌ এদিন লগ পাম বাই বাই।